নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছো যিটো এপ্লিকেশ্যনৰ পৰা আপোনালোকে ঘৰত বহি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব, য'ত আপোনালোকে 1 টকাও খৰচ কৰিব নালাগে। ঠিক আছে, সো গোটেই প্ৰচেছখিনি মই আপোনালোকক দেখাই দিম কেনেকৈ ষ্টাইলত আপোনালোকে সেইখিনি কামটো কৰিব লাগিব আৰু কি কি প্ৰচেছ আছে, আপোনালোকৰ তাত বেংক একাউণ্ট কেনেকৈ এড কৰিব লাগে, আপোনালোকে কেনেকৈ তাত কাম কৰিব লাগে, গোটেইখিনি মই ভিডিঅ'টোত আপোনাক ডিটেইলছত বুজাই ক'ম। গতিকে আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু আজি যিটো মই এপ্লিকেশ্যন লৈছো সেইটো নাম হৈছে glowroad এপ্লিকেশ্যন, আৰু যিটো হৈছে আপোনাৰ ৰিসেলিং এপ্লিকেশ্যন, যিটো আপোনাৰ সেই এপছটোৰ জৰিয়তে আপোনালোকে ৰিসেলিং কৰি টকা উপাৰ্জন কৰিব পাৰিব, য'ত আপোনালোকে প্ৰডাক্ট সেল কৰিব লাগিব। ঠিক আছে, আৰু কৰাটো একদম সহজ উপায়। তাত আপোনালোকে একো কৰিব নালাগে, জাষ্ট আপোনাৰ হাতত যিটো মোবাইলটো আছে সেই মোবাইলটোৰ জৰিয়তে আপোনালোকে এইখিনি কাম কৰিব পাৰিব। আপোনালোকে ক'তো 1 টকা দিব নালাগে আৰু ক'তো আপোনালোকে যাব নালাগে। আপোনালোকে ঘৰত যিমানকণ টাইম পায় সেই টাইমখনত আপোনালোকে যদি এই কামটো কৰে, তাৰ পৰা আপোনালোকে মাহেকত 20,000 পৰা 25,000 টকা ধুনীয়াকৈ আপোনালোকে উপাৰ্জন কৰিব পাৰিব। আৰু একদম আপোনালোক কোনো তাত ক'ৰবাত গৈ বা ক'ৰবাত যাবলগীয়া হ'ব নেকি, বা ক'ৰবাত টকা খৰচ কৰিব হ'ব নেকি, বা ক'ৰবাত আপুনি পাৰ্চেল দিব লাগিব নেকি, সেইবিলাক একো কৰিব নালাগে। জাষ্ট আপোনাৰ মোবাইলটোৰ যোগেদি আপোনাক কাম কৰিব লাগে। ঠিক আছে, তো কেনেকৈ কৰিব সেইটো মই আপোনাক এই ভিডিঅ'টোত আপোনাক ধুনীয়াকৈ ষ্টেপ বাই ষ্টেপ দেখাই যাম, কৈ যাম। গতিকে আপোনাক ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে আপোনালোকে যদি এই এপ্লিকেশ্যনটোৰ বিষয়ে কিবা যদি অসুবিধা পায়, যদি আপোনালোকে এপ্লিকেশ্যনটো ইউজ কৰোঁতে যদি আপোনাৰ কিবা যদি অসুবিধা হয় বা কিবা যদি আপোনালোকে বুজি পোৱা নাই, সো মোক কমেণ্ট কৰিব। মই নিশ্চয় আপোনালোকে এই বিষয়ে মই আপোনালোকক ভালদৰে বুজাই দিম। ঠিক আছে, সো বন্ধুসকল মই ধুনীয়াকৈ আপোনালোকক যিটো মোৰ স্ক্ৰীন ৰেকৰ্ডাৰ আছে, স্ক্ৰীন ৰেকৰ্ডাৰ অন কৰি পিনে মই আপোনালোকক গোটেইখিনি কামটো মই ডাইৰেক্ট আপোনালোকক লাইভ দেখাম। গতিকে আপোনালোকে এই ভিডিঅ'টো ভালদৰে এডোখৰ চাই যাব। ঠিক আছে, সো বন্ধুসকল ভিডিঅ'টোত আপোনালোকে গোটেইখিনি মই ডিটেইলছত বুজাম। গতিকে ভালদৰে চাব, আৰু ভিডিঅ' চাই কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। লগতে ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিয়ক, আৰু ভিডিঅ' যেনেকৈ শ্বেয়াৰ কৰি দিব। আৰু চেনেলটো যদি আপোনাৰ নতুনকৈ আহিছে তেন্তে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি এনেকৈ মই নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ আপোনালোকে চাব লাগিব। ঠিক আছে, তেন্তে বন্ধুসকল আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই মোৰ মোবাইলৰ স্ক্ৰীনলৈ আহি গ'লোঁ, আৰু আপোনালোকক মই লাইভ দেখাই আছোঁ আপোনালোকে কেনেকৈ এই কামটো কৰিব, বা কামটোৰ কাৰণে আপোনালোকে কেনেকৈ কি কৰিব লাগিব, আৰু এপছটো কেনেকৈ ক'ৰ পৰা ডাউনলোড কৰিব। ঠিক আছে, এপছটো আপোনালোকে গুগল প্লে ষ্ট'ৰত গ'লে পাই যাব, নহ'বা আপোনালোকে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যাব, তাত গৈ আপোনালোকে এপছ লিংক বুলি এটা পাব। এই এপছ লিংকত ক্লিক কৰি আপোনালোকে যিটো লিংক পাব, লিংকটোত ক্লিক কৰি আপোনালোকে এপছটো ডাউনলোড কৰি ল'ব পাৰিব। ঠিক আছে, আৰু মই আপোনালোকে এতিয়া প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰাটো মই দেখাই দিছোঁ। প্লে ষ্ট'ৰত এভেইলেবল আছে, সো গুগল প্লে ষ্ট'ৰত যাব। আপোনাৰ মোবাইলত যিটো গুগল প্লে ষ্ট'ৰ আছে সেইটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকে চাৰ্চ কৰিব glowroad বুলি। ঠিক আছে, এইটো চাওক, সৰি glowroad বুলি আপোনালোকে চাৰ্চ কৰিব। এইটো চাওক, আৰু মোৰ অলৰেডি এইটো ইনষ্টল কৰি থোৱা আছে। আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছত আপোনালোকে অ'পেন কৰিব। অ'পেন কৰিব যেতিয়া, অ'পেন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ হ'ব, আৰু ইয়াত আপোনালোকৰ প্ৰথমত লেংগুৱেজ সুধিব। আপোনালোকৰ লেংগুৱেজ কি কোনটো ৰাখিব বিচাৰে, কণ্টিনিউ ইংলিছ এণ্ড হিন্দী, যিটো লাগে আপোনালোকে চইচ কৰি ল'ব পাৰে। মই ইংলিছটো চিলেক্ট কৰিছোঁ। ইংলিছটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ ইয়াত আপোনালোকৰ যিকোনো এটা ফোন নাম্বাৰ দিব লাগিব। আপোনাৰ ফোন নাম্বাৰটো দি দিব আপোনালোকে ইয়াত। ফোন নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। ঠিক আছে, নেক্সটত যেতিয়া ক্লিক কৰিব আপোনালোকৰ এটা OTP আহিব, আৰু OTPটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব লাগিব। যদি আপোনালোকৰ OTPটো একেবাৰত নাহে, তেতিয়াহ'লে আপুনি ৰিচেণ্ট OTP য'ত ক্লিক কৰা আছে তাত ক্লিক কৰি আপোনালোকে OTPটো এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ আহিব। আৰু এইটো হৈছে এটা ৰিচেলিং এপ্লিকেশ্যন, য'ত আপোনালোকে অনলাইন শ্বপিং কৰিব পাৰিব। যিদৰে আপোনালোকে ফ্লিপকাৰ্টত শ্বপিং কৰি আছে, বা এমাজনত আপোনালোকে যেনেকৈ শ্বপিং কৰি আছে, মিছ'ৰ পৰা আপোনালোকে যেনেকৈ অনলাইন শ্বপিং কৰি আছে, আপোনালোকে বস্তু কিবা এটা লৈ আছে, ঠিক এই এপছটো এনেকুৱা ধৰণে হয়। আৰু ইয়াৰ পৰা আপোনালোকে চেলিঙো কৰিব পাৰিব। আপোনালোকে সেইখিনি এপছৰ পৰা আপোনালোকে চেলিং কৰিব নোৱাৰে। মিছ'ত পাৰে বাৰু, কিন্তু ফ্লিপকাৰ্ট আৰু এমাজনত আপোনালোকে নোৱাৰে। ইয়াৰ কিন্তু আপোনালোকে মিছ'ৰ আৰু এই glowroadৰ পৰা আপোনালোকে চেলিং কৰি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। ঠিক আছে, ইয়াত আপোনালোকে 1 টকা ইনভেষ্ট কৰিব নালাগে। গোটেই প্ৰডাক্ট ইয়াতে আপোনালোকে পাই যাব। ইয়াৰ পৰা আপোনালোকে চেলিং কৰিব পাৰিব। আপোনালোকে হোৱাটছএপ গ্ৰুপ বনাই ল'ব পাৰে, বা ফেচবুক গ্ৰুপ বনাই ল'ব পাৰে, নাইবা আপোনালোকে ফেচবুক মাৰ্কেট প্লেছত গৈ আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। ঠিক আছে, তো এতিয়া আপোনালোকে যেতিয়া এপছটো অ'পেন কৰিব, ইমানখিনি হৈ যোৱাৰ পিছত আপোনালোকে তলত যোনটো মাই একাউণ্ট অপশ্যন আছে ইয়াত যাব। মাই একাউণ্ট অপশ্যনত যোৱাৰ পিছত ইয়াত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছটো আহি যাব, আৰু আপোনালোকৰ ইয়াত এটা আপোনালোকে এতিয়া যিটো আপোনাৰ বেংক একাউণ্ট আছে, সেই বেংক একাউণ্টটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব লাগিব। আপোনাৰ বেংক একাউণ্ট ডিটেইলছটো আপোনালোকে ইয়াত দিব লাগিব, কাৰণ আপোনাৰ পইচাটো যিহেতু আপোনাৰ বেংক একাউণ্টত ট্ৰান্সফাৰ হ'ব, গতিকে আপোনাৰ বেংক একাউণ্টটো আপোনালোকে ইয়াত দিব লাগিব। ঠিক আছে, আৰু আপোনালোকৰ অৰ্ডাৰ কেইটা আছে ইয়াত আপোনালোকে দেখাব। আপুনি যদি ইয়াত কেইটা অৰ্ডাৰ কৰিছিলে ইয়াত সকলোবিলাক এনেকৈ দেখাব। এনেকৈ মোৰ যিহেতু এতিয়া ইয়াত অৰ্ডাৰ নাই, আপোনালোকে যদি মেনেজত ক্লিক কৰে, ইয়াত ক্লিক কৰি আপোনালোকৰ ইয়াত শ্বপৰ নামটো আপোনালোকে চেঞ্জ কৰিব পাৰিব। লগতে আপোনালোকৰ ইয়াত বিশেষ আৰু একো কৰিবলগীয়া নাথাকে।
এনেকৈ আপোনাৰ ওপেন কৰি লোৱাৰ পিছত আপোনাৰ এইটো ডাইৰেক্ট আইডি ক্ৰিয়েট হৈ যাব ঠিক আছে আপোনাৰ জাষ্ট আপোনাৰ ফোন নাম্বাৰটো দি পিনে আপুনি এইখিনি কৰি ল'লে হ'ল ঠিক আছে তো এতিয়া আপুনি একাউণ্ট অপশ্যনত যাব একাউণ্ট অপশ্যনত গৈ পিনে ইয়াত লিখা আছে মাই বেংক ডিটেইলছ ইয়াত আপুনি ক্লিক কৰিব মাই বেংক ডিটেইলছত ক্লিক কৰি পিনে আপোনালোকৰ ইয়াত যিটো বেংক একাউণ্ট আছে আপোনালোকে বেংক একাউণ্টটো ইয়াত এণ্টাৰ কৰি দিব কৰি পিনে আপোনালোকে ইয়াত ছেভ কৰি দিব ঠিক আছে মই অলৰেডি আগত এবাৰ দিয়া আছে সেইকাৰণে মোৰ এডিট দেখাইছে ইয়াত আপোনাৰ বেংক একাউণ্ট নাম্বাৰটো দিব ইয়াত আপোনাৰ আকৌ বেংক একাউণ্ট নাম্বাৰ দিব আৰু বেংক হোল্ডাৰ নেম দিব আৰু ইয়াত আপোনালোকৰ IFSC কোডটো দি পিনে আপোনালোকে ইয়াত ছেভত ক্লিক কৰি দিব আপোনালোকৰ বেংক একাউণ্ট এড হৈ যাব নেক্সট এতিয়া আপোনালোকে কামটো কৰিব কেনেকৈ সেইটো মই আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকে কামটো কৰিব হ'লে আপোনালোকে চাওক ইয়াত ওপৰত এতিয়া যিহেতু মোৰ নাম আৰু ফোন নম্বৰ ওলাইছে ইয়াত যদি আপোনালোকে ক্লিক কৰে ইয়াত যদি ছেটিঙত ক্লিক কৰে ছেটিঙত ক্লিক কৰিলে আপোনালোকৰ ইয়াত সম্পূৰ্ণ ডিটেইলছ আহি যাব কি কি দিয়া আছে আপোনালোকে প্ৰথম নাম আৰু ফোন নম্বৰটো দি ল'ব লাগিব তাৰপিছত এতিয়া আপোনালোকে ইয়াৰ পৰা এতিয়া আপোনালোকে কাম কৰিব কেনেকৈ এতিয়া আপোনালোকে যদি যিহেতু টকা উপাৰ্জন কৰিব লাগিব চ' কেনেকৈ কৰিব সেইখিনি কৰিব হ'লে আপোনালোকে যেতিয়া এপছটো যেতিয়া হোম পেজত আহিব অহাৰ পিছত আপোনালোকে ইয়াৰ পৰা যিকোনো প্ৰডাক্ট আপোনালোকে শ্বেয়াৰ কৰিব লাগিব ঠিক আছে লৈ ল'ব লাগিব ধৰি লওক আপোনালোকে এই প্ৰডাক্টটো আপোনালোকে ইয়াৰ দাম কিমান দি আছে 307 অৰ্থাৎ 307 টকা ঠিক আছে তো আপোনালোকে এইটোত এবাৰ ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এনেকুৱা অপশ্যন আহি যাব আৰু ইয়াত আপোনালোকে এটা অপশ্যন পাব শ্বেয়াৰ বুলি ঠিক আছে এই শ্বেয়াৰ অপশ্যনটোত আপোনালোকে কিয় নহ'লে বা আপোনালোকে যদি কয় ডাইৰেক্ট আপুনি হোৱাটছএপত পঠিয়াব হোৱাটছএপতো পঠিয়াব পাৰিব নহ'বা আপোনালোকে কয় যে নাই মই এই ফটোকেইটা মই ডাউনলোড কৰি মই ফেচবুক পেজত বা ফেচবুক গ্ৰুপত বা ফেচবুকৰ যিটো মাৰ্কেট প্লেচ আছে তাত মই আপলোড কৰিম আপোনালোকে এটা কথা মই কৈ থওঁ আপোনালোকে যদি ফেচবুক মাৰ্কেট প্লেচত যদি আপোনালোকে আপলোড কৰে তেতিয়াহ'লে আপোনালোকৰ তাৰ পৰা আৰ্নিংটো বেছি হ'ব অৰ্থাৎ অৰ্ডাৰটো বেছি আহিব তো অৰ্ডাৰটো আহিব যেতিয়া আপোনালোকে অৰ্ডাৰ ল'ব লাগিব অৰ্ডাৰ লৈ পিনে তেখেতৰ নাম এড্ৰেছ লৈ পিনে আপোনালোকে অৰ্ডাৰটো প্লেচ কৰিব লাগিব সকলোখিনি দেখাই গৈছোঁ হয়তো ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব পাৰে গতিকে আপোনালোকে অলপ ধৈৰ্য সহকাৰে ভালদৰে চাই যাব ঠিক আছে ভিডিঅ'টো ক'তটোৱে স্কিপ নকৰিব স্কিপ কৰিলে কিন্তু আপোনালোকে একো বুজি নাপাব তো আপোনালোকে য'ত শ্বেয়াৰ অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এলাও আহিব ইয়াত আপোনালোকৰ চাওক গোটেই আপোনালোকে চিষ্টেমবিলাক আপোনাক দেখাই দিব ক'ত আপোনালোকে কি কৰিব লাগে ঠিক আছে তো ইয়াত মই য'ত লিখা আছে ফেচবুক মাৰ্কেট প্লেচ ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ভিডিঅ' চলিব কাৰণ আপুনি ভিডিঅ'টো চাব লাগে য'ত ডাউনলোড ইমেজ লিখা আছে মই চাউণ্ডটো কমাই দিছোঁ ডাউনলোড ইমেজটো আপোনালোকে ডাউনলোড কৰিব চাওক ডাউনলোড ছাকচেছফুল মোৰ ইয়াত যিটো মোৰ ইমেজ আছিলে এই যিকেইটা ফটোকেইটা আছিলে এইকেইটা মোৰ ডাউনলোড হৈ গ'ল ঠিক আছে তো আপোনালোকে যদি তললৈ যায় তললৈ গৈ পিনে আপোনালোকে ইয়াত এটা অপশ্যন পাব চাওক প্ৰডাক্ট ডিটেইলছ আৰু ইয়াত লিখা আছে তো ইয়াত য'ত লিখা আছে কপি ডেছক্ৰিপশ্যন তো চিম্পল আপোনালোকে ডেছক্ৰিপশ্যনটো কপি কৰি ল'ব অৰ্থাৎ এই প্ৰডাক্টৰ ডিটেইলছখিনি আপোনালোকে কপি কৰি ল'ব ঠিক আছে তো আপোনালোকে ইয়াত এটা দামটো এতিয়া ইয়াত এবাৰ চাই ল'ব ইয়াত চাওক লিখা আছে 307 ঠিক আছে তো আপোনালোকে এই দামটো চাই ল'ব আৰু এতিয়া আপোনালোকে যদি কয় ফেচবুকত হোৱাটছএপত গৈ পিনে আপোনাৰ কাৰোবাক যদি আপোনালোকে শ্বেয়াৰ কৰিব বিচাৰে তো আপোনালোকে শ্বেয়াৰ কৰিব পাৰে আৰু তেখেতৰ যদি ভাল লাগে তেখেতক অৰ্ডাৰটো দিয়াই দিব পাৰে ঠিক আছে ইয়াত চাওক মই আপোনাক শ্বেয়াৰ কৰি দেখাই দিম ইয়াত ধৰি লওক মই এইটো ইয়াত শ্বেয়াৰ কৰিম তো শ্বেয়াৰ কৰিব আপোনালোকে গেলেৰীত যাব আৰু আপোনালোকে গৈ পিনে ইয়াৰ পৰা এনেকৈ লৈ ল'ব ঠিক আছে এনেকৈ লৈ লোৱাৰ পিছত আপোনালোকে শ্বেয়াৰ কৰি দিব তাৰপিছত আপুনি যিটো ডিটেইলছখিনি কপি কৰিছিলে সেইখিনি আপোনালোকে ইয়াত এনেকৈ কৰি পেষ্ট কৰি দিব ঠিক আছে তো ইয়াত আহি গ'ল তো এতিয়া দামটো ইয়াত যিহেতু তেখেতে গম নাপায় আপুনি যিটো দাম দিব সেই দামটো ইয়াত শ্ব' কৰাব ঠিক আছে তো আপোনালোকে যদি সোধে যে ইয়াত আপোনাক কিমান দাম কৈছে যে 307 আপোনালোকে ইয়াত যিটো অৰিজিনেল দাম আছে এইটো আপোনালোকে কাষ্টমাৰক নক'ব আপোনালোকে ইয়াত সদায় 100 টকা বা 50 টকা বেছিকৈ ক'ব এতিয়া যদি এইটো 307 আছে আপোনালোকে ডাইৰেক্ট ক'ব পাৰে যে 410 টকা বা 420 টকা পৰিব তাত যিটো মাৰ্জিন আছে যিটো আপুনি কাৰণ বেছিকৈ ক'লে ন সেই 100 টকা যদি আপুনি বেছিকৈ কয় তো সেই 100 টকাটো আপোনাৰ হ'ব আৰু আপোনাৰ কোম্পানীয়ে আপোনাৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিব এই প্ৰডাক্টটো অৰ্ডাৰ হোৱাৰ লগে লগে অৰ্ডাৰ হোৱাৰ পিছত যেতিয়া ডেলিভাৰী হ'ব ডেলিভাৰী হোৱাৰ লগে লগে আপোনাৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিয়া হ'ব ঠিক আছে তো ইমানখিনি কৰি লোৱাৰ পিছত আপোনালোকে এইটো অলৰেডি ইয়াত হৈ গ'ল এতিয়া আপোনালোকে ফেচবুক মাৰ্কেট প্লেচত আপোনালোকে কেনেকৈ আপলোড কৰিব সেইটো মই আপোনাক এতিয়া দেখাই দিছোঁ ঠিক আছে তো আপোনালোকে কি কৰিব সেম এনেকৈ আপোনালোকে এইটো লৈ লোৱাৰ পিছত আপোনালোকে ফেচবুকত যাব আপোনাৰ যিটো ফেচবুক আছে ফেচবুক আইডিত যাব আপোনালোকে ফেচবুক লাইট হওক বা ফেচবুক হওক যিটোৱে আপোনাৰ সুবিধা হয় সেইটোত আপোনালোকে কাম কৰিব পাৰিব জাষ্ট আপোনালোকে দিনটোত 1 ঘণ্টা বা 1.5 ঘণ্টা কাম কৰিলে আপোনালোকৰ হৈ যায় বেছি আপোনালোকে কৰিব নালাগে আপোনালোকৰ ফেচবুকৰ প্ৰফাইলত যাব গৈ পিনে যিটো ইয়াত মাৰ্কেট প্লেচ বুলি অপশ্যন দেখিছে এই মাৰ্কেট প্লেচত আপোনালোকে ক্লিক কৰি দিব মাৰ্কেট প্লেচত ক্লিক কৰি দিয়াৰ লগে লগে চাওক এনেকুৱা ইয়াত বহুতো এনেকুৱা প্ৰডাক্ট দি থোৱা আছে সেম আপুনিও ইয়াত আপুনি বস্তু দেখাব পাৰিব ঠিক আছে তো ইয়াত আপোনালোকে কি কৰিব ইয়াত য'ত লিখা আছে চেল বুলি চেল অপশ্যনত আপোনালোকে ক্লিক কৰিব চেল অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপুনি তললৈ যাব গৈ পিনে ইয়াত য'ত লিখা আছে এড ফটোজ তো এড ফটোজত ক্লিক কৰিব এড ফটোজত ক্লিক কৰি আপোনালোকে আপলোড ফটোজত ক্লিক কৰিব আপলোড ফটোজত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি যিখিনি বস্তু এতিয়া আপুনি লৈছিলে এইটো চাওক এটা কপি পালোঁ মই আপুনি কেছ অন ডেলিভাৰী ফ্ৰী কেছ অন ডেলিভাৰী আপোনালোকে কৰিব পাৰিব কেছ অন ডেলিভাৰীত আপোনাৰ অৰ্ডাৰ হৈ যাব এনেকৈ যে কপি লাগে আপোনালোকে মিনিমাম ইয়াত 10 কপিলৈকে ফটো আপলোড কৰিব পাৰিব চাওক ইয়াত মই 2 কপি দিলোঁ দি দিয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো মোৰ তাৰ পৰা যিটো ডিটেইলছটো কপি কৰিছিলোঁ সেইটো মই ইয়াত আকৌ পেষ্ট কৰি দিম ঠিক আছে এটা চাওক পেষ্ট কৰি দিলোঁ তাৰপিছত ইয়াত আপোনালোকে ইয়াত আপোনাৰ এতিয়া প্ৰাইচটো লিখিব লাগিব এটা প্ৰাইচটো তাত মই কিমান কৈছিলোঁ তাত 307 আছিলে অৰ্থাৎ 307 টকা আছিলে কিন্তু আপোনালোকে ইয়াত বেছিকৈ দিব লাগিব তেতিয়াহে এইটো
অৰিজিনেল প্ৰাইচটো সেইটো কোনো গম নাপায় জাষ্ট আপুনিহে গম পাব যে ইয়াৰ অৰিজিনেল প্ৰাইচটো কিমান ঠিক আছে তো ইয়াত এতিয়া মই দি দিম 410 টকা ঠিক আছে তো ইয়াত মোৰ গোটাগোটি 100 টকা মোৰ বেনিফিট আছে 100 টকা মোৰ ইয়াত মই লাভত পাই আছোঁ 307 টকাটো কোম্পানীয়ে কাটি ৰাখিব আৰু বাকী আপুনি যিটো 100 টকা বেছিকৈ দিছে সেই 100 টকাটো আপোনাৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ হ'ব তেনেকৈ যদি আপুনি দিনটো যদি 5টা অৰ্ডাৰ পায় বা 10টা অৰ্ডাৰ পায় 10টা অৰ্ডাৰত আপোনালোকে দিনত 1000 টকাকৈ ধুনীয়াকৈ পাই আছে তো ইমানখিনি কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত এতিয়া আপোনালোকে এই প্ৰডাক্টৰ নাম লিখিব লাগিব ঠিক আছে তো প্ৰডাক্টৰ নামটো যদি আপুনি লিখিব আপুনি যিটো তাত ডেছক্ৰিপশ্যন কপি কৰিছিলে সেই এইটো আপোনালোকে এনেকৈ কাটি দিব ইয়াত আৰু ইয়াত আপোনাৰ নামটো যিটো আছে সেইটো আপোনালোকে এনেকৈ লৈ ল'ব ঠিক আছে এইটো চাওক এইটো হৈ গ'ল এইটো যিহেতু কুৰ্তি ছেট আছিলে কুৰ্তি বুলি আপোনালোকে লিখিব পাৰে এটা চিলেক্ট কেটেগৰীত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি পিনে তললৈ যাব আৰু এইটো যেহেতু ওমেন্সৰ কেটালগ আছিলে তো ইয়াত যেটো লিখা আছে ওমেন্স কেটালগছ এণ্ড শ্ব'জ ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত বাকীখিনি কাম গোটেইখিনি হৈ গ'ল আৰু ইয়াত এটা অপশ্যন আছে কণ্ডিশ্যন বুলি কণ্ডিশ্যনত যদি আপুনি ক্লিক কৰে ইয়াত আপোনালোকে নিউ অপশ্যনটো চিলেক্ট কৰি দিব বাছ হৈ গ'ল এতিয়া আপোনালোকে ইয়াত তলত পাব্লিছ বুলি লিখা আছে পাব্লিছত ক্লিক কৰি দিব আৰু পাব্লিছত ক্লিক কৰি দিয়াৰ লগে লগে এইটো আপোনাৰ পাব্লিক হৈ যাব তো তাত আপোনালোকৰ ধুনীয়াকৈ তাত এই আপুনি যিখিনি ডিটেইলছ বহাইছে সেইখিনি কাষ্টমাৰে দেখিব বা মানুহে দেখিব তো আপোনাক যদি আপোনাৰ পৰা যদি সিহঁতে ল'ব বিচাৰে তো আপোনালোকৰ ইয়াত যিটো আপুনি ফেচবুক আইডিৰ পৰা আপলোড কৰিছিলে সেই ফেচবুক আইডিৰ মেছেঞ্জাৰলৈ আপোনালোকে মেছেজ আহিব মেছেজ অহাৰ পিছত আপোনালোকৰ তাত আপোনাৰ কথা বতৰা হ'ব আপুনি তেখেতক সুধিব পাৰে যে ল'ব নেকি যদি ল'ম বুলি কয় তেতিয়া আপুনি তেখেতৰ লগত তেখেতৰ নাম এড্ৰেছ ফোন নম্বৰ লৈ ল'ব লৈ পিনে তেখেতৰ নামত আপোনালোকে অৰ্ডাৰটো বুক কৰিব লাগিব অৰ্ডাৰটো বুক কৰাটো মই আপোনাক দেখাই দিম ইয়াত চাওক লিখা আছে মাৰ্কেট প্লেচ এনেকৈ মেছেঞ্জাৰত যদি যাব আৰু মাৰ্কেট প্লেচত চাওক এইবিলাক এনেকুৱা আপোনাৰ চিষ্টেম আহিব পাৰে এইবিলাক যিহেতু মই মাৰ্কেট প্লেচত আপলোড কৰি থৈছোঁ আৰু ইয়াত আপোনালোকে এনেকৈ পঠিয়াব ইজ দিছ ষ্টিল এভেইলেবল যদি আপুনি আছে য়েছ বুলি দিব যদি নাই ন' বুলি দিব যদি মানে ষ্টকত থাকে য়েছ বুলি দিব যদি নাথাকে ন' বুলি দিব তো ষ্টকত থাকিলে আপোনাৰ তাত দেখাই দিব ষ্টক বুলি নহ'লে যদি নাই তাত আউট অফ ষ্টক দেখাই দিব এপছটোত ঠিক আছে তো এতিয়া আপোনাৰ ধৰি লওক এই এটা অৰ্ডাৰ আহিলে এতিয়া অৰ্ডাৰটো আপোনালোকে অৰ্ডাৰটো প্লেচ কৰিব কেনেকৈ অৰ্ডাৰটো কৰিব কেনেকৈ চ' অৰ্ডাৰটো কৰিবলৈ আকৌ চিম্পল আপোনাৰ যিটো গ্ল'ড এপছ আছিলে সেই এপছটোত যাব এপছটোত যোৱাৰ পিছত আপোনালোকে যিটো প্ৰডাক্ট আপোনালোকে শ্বেয়াৰ কৰিছিলে বা ডাউনলোড কৰি থৈছিলে সেই প্ৰডাক্টটো যদি আপোনালোকে ইয়াত যদি হোম পেজত আপোনালোকে খোলোতে যদি আপুনি নাপায় তো এটা আপোনাক কেনেকৈ বিচাৰিব সেইটো মই আপোনাক ধুনীয়াকৈ কৈ দিছোঁ ঠিক আছে তো এতিয়া ধৰক এটা এপছ অ'পেন কৰিলোঁ এতিয়া আমি যিটো বস্তু ইয়াত মই শ্বেয়াৰ কৰিছিলোঁ সেই বস্তুটো যদি ইয়াত দেখি নাপাওঁ ইয়াত যদি এনেকৈ শ্ব' হৈ নাথাকে তো আপুনি কি কৰিব তলত যাব তলত গৈ পিনে আপোনালোকে ইয়াত লিখা আছে একাউণ্ট বুলি মাই একাউণ্ট অপশ্যনত যাব আৰু ইয়াত গৈ পিনে আপোনালোকে ইয়াত লিখা মাই শ্বেয়াৰ কেটালগ যিটো আছে ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি যিমানখিনি বস্তু শ্বেয়াৰ কৰিছিলে ইয়াত আপোনালোকে গোটেইখিনি শ্ব' কৰিব ঠিক আছে তো মই ধৰি লওক এতিয়া এইটো বস্তু মই শ্বেয়াৰ কৰিছিলোঁ আৰু এইটো বস্তু মোৰ এটা অৰ্ডাৰ আহিছে সেইটোত মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত এইটো কালাৰটো যদি বোলে এইটো কালাৰ লাগে এইটো পাব যদি ছেকেণ্ডটো কালাৰ বিচাৰিছিলে এইটো দুইটা কালাৰ এভেইলেবল আছে ঠিক আছে তো যিটো কালাৰ লাগে সেই কালাৰটো আপুনি চুজ কৰিব কৰি পিনে আপোনাৰ তললৈ যাব তলত গৈ পিনে আপুনি সাইজটো সিলেক্ট কৰিব লাগিব কাস্টমাৰজনৰ তেখেতৰ সাইজটো ল'ব যে আপোনাৰ সাইজটো ক'ব সাইজটো লোৱাৰ পিছত ধৰি লওক যদি এম সাইজৰ হয় এমটো ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত তললৈ যাব ইয়াত গৈ পিনে আপোনালোকে য'ত লিখা আছে এড টু কাৰ্ট বুলি য'ত অপশ্যন আছে এড টু কাৰ্ট আপুনি ক্লিক কৰিব ঠিক আছে এড টু কাৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে আকৌ ইয়াত গ' টু কাৰ্টত ক্লিক কৰিব গ' টু কাৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ ইয়াত এটা অলৰেডি আগত দিয়া আছে এইটো মই ৰিমুভ কৰি লৈছোঁ আপোনালোকে ডাবুলকৈ নকৰিব এটা ছিংগল যদি ডাবুল থাকে আপুনি ৰিমুভ কৰি ল'ব ঠিক আছে তো এইটো মোৰ ছিংগলকৈ এইটো হৈ গ'ল আৰু ইয়াত চাওক এইটো মোৰ ডিছকাউণ্টো আছে 279 ৰুপিজ মোক ইয়াত ডিছকাউণ্ট দি দিছে ঠিক আছে আৰু মই কাষ্টমাৰক কৈ থৈছোঁ 410 ৰুপিজ ঠিক আছে তো ইয়াৰ পৰা মই আৰু 10-20 টকাটো মই বেনিফিট পাই আছোঁ তো টোটেল মোৰ ধৰক 120 টকা বা 30 টকা এটা প্ৰডাক্টৰ পৰা পাই আছোঁ আৰু এটা প্ৰডাক্ট আপুনি এবাৰে নহয় আপোনালোকে এইটো যিমান দিন ইয়াত এভেইলেবল আছে সেইটো সিমান দিনলৈকে আপোনালোকে চেল কৰি থাকিব পাৰিব কোনো অসুবিধা নাই ঠিক আছে তো ইয়াত এইখিনি যোৱাৰ পিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰিব কণ্টিনিউ অপশ্যনত যেতিয়া ক্লিক কৰিব কৰি দিয়াৰ পিছত ইয়াত আপোনালোকৰ এড্ৰেছ যদি আগত দিয়া থাকে ইয়াত ওলাব যদি নাই আপুনি নিউ এড্ৰেছ দিব বিচাৰিছে কাৰণ কাষ্টমাৰজন নতুন হয় তেখেতৰ নতুন এড্ৰেছটো লৈ ল'ব তেওঁ ইয়াত য'ত লিখা আছে এড নিউ এড্ৰেছত ক্লিক কৰিব এড নিউ এড্ৰেছত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ ইয়াত থাকিব আপোনাৰ নাম ঠিক আছে আপোনাৰ যিহেতু আইডি হয় আপোনাৰ নামটো থাকিব ইয়াৰ নেম বুলি ইয়াত থাকিব চাওক তাৰপিছত ইয়াত লিখা আছে ৰিচিভাৰ ডিটেইলছ এতিয়া আপুনি যাৰ কাৰণে বস্তুটো পঠিয়াইছে বা যোনে অৰ্ডাৰ কৰিছে তেখেতৰ গোটেই ডিটেইলছখিনি ইয়াত দিব লাগিব তো ইয়াত তেখেতৰ নামটো দিব তাৰপিছত ইয়াত ফোন নাম্বাৰটো দিব দিয়াৰ পিছত ইয়াত পিনক'ডটো আপলোড কৰিব তেখেতৰ এড্ৰেছটো চিলেক্ট কৰিব আৰু নিয়াৰ বাই লোকেশ্যন যিটো তেওঁ লেণ্ডমাৰ্ক হয় লেণ্ডমাৰ্কটো লৈ ল'ব আৰু ইয়াত তেখেতৰ ডিষ্ট্ৰিক্ট বা চিটিটো লৈ ল'ব আৰু ষ্টেটটো লৈ ল'ব ঠিক আছে তো এইখিনি লোৱাৰ পিছত আপোনালোকে ইয়াত কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব কণ্টিনিউ অপশ্যন যেতিয়া ক্লিক কৰি দিব আপোনালোকৰ এনেকুৱা আহি যাব ঠিক আছে তো এইটো ধৰি লওক মোৰ এটা আছে এইটো মই এতিয়া ক্লিক কৰিলোঁ এইটো এনেকৈ টিক মাৰ্ক লগাই দিওঁ মই এইটো এড্ৰেছত মই পঠিয়াইছোঁ এইটো যিটো গ্ৰীণ টিক লাগি আছে ঠিক আছে যদি ইয়াতে ক্লিক কৰোঁ ইয়াত গ্ৰীণ টিক লাগিব আপুনি যিটোত দিব বিচাৰে সেইটো গ্ৰীণ টিক লগাই দিব লগাই দিয়াৰ পিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব কণ্টিনিউ অপশ্যনত আপোনালোকে যেতিয়া ক্লিক কৰিব ইয়াত আপোনালোকৰ চাওক লিখা আছে কেছ অন ডেলিভাৰী ফোনপে গুগল পে আপুনি কিহত দিব বিচাৰে অৰ্ডাৰটো কেছ অন ডেলিভাৰী দিব বিচাৰে নে গুগল পে ফোনপে দিব বিচাৰে সেইটো আপোনাৰ কথা কাষ্টমাৰ কিন্তু বেছিভাগ মানুহে কি কৰে কেছ অন ডেলিভাৰীত ল'ব পাৰে অৰ্থাৎ যেতিয়া বস্তুটো দিব তেতিয়াহে আপোনাৰ পইচা দিব আৰু বস্তুটো ল'ব ঠিক আছে তো এইখিনি কৰাৰ পিছত আপোনাৰ প্লেচ অৰ্ডাৰত ক্লিক কৰিব প্লেচ অৰ্ডাৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ অৰ্ডাৰটো এনেকৈ কনফাৰ্ম হৈ যাব
কনফাৰ্ম হৈ যোৱাৰ পিছত আপোনালোকে এইটো চাওক এইটো কনফাৰ্ম হৈ গ'ল কণ্টিনিউছ শ্বিপিং এতিয়া এই বস্তুটো আপোনাৰ 7 দিনৰ ভিতৰত কাষ্টমাৰ হাতলৈ যাব আৰু কাষ্টমাৰ যেতিয়া ৰিচিভ কৰিব পাৰ্চেলটো সেইটো আপুনি গৈ দিব নালাগে এইটো ডেলিভাৰী বয়ে দিবগে যিটো কুৰিয়াৰ বয়ত আহিব সেই কুৰিয়াৰ বয়ে গৈ দিবগে দিয়াৰ পিছত আপোনালোকৰ তাৰ পৰা পইচাটো পঠাব আৰু অৰ্ডাৰটো ডেলিভাৰীড হোৱাৰ 7 দিনৰ ভিতৰত আপোনাৰ একাউণ্টত আপোনাৰ যিমানকেইটা আপোনাৰ কমিশ্যন আছিলে আপোনাৰ বেংক একাউণ্টলৈ ডাইৰেক্টলি ট্ৰান্সফাৰ হৈ যাব ঠিক আছে তো সেইটো আপুনি কেনেকৈ চাব সেইটো মই আপোনাক কৰিছোঁ আপোনালোকে যদি আৰ্ণ অপশ্যনত যায় আৰ্নিং অপশ্যনত যোৱাৰ পিছত ইয়াত আপোনালোকৰ ইয়াত গোটেইটো দেখাই দিব যে আপুনি আপোনাৰ অৰ্ডাৰ কেইটা হৈছে কেইটা শ্বিফ্ট হৈছে তো ইয়াত আপোনাৰ টোটেল আৰ্নিং কিমান আছে ইয়াত গোটেইখিনি দেখাব ঠিক আছে তাৰপিছত আপোনালোকে ইয়াতো আপোনালোকে চাব পাৰে মাই একাউণ্টত যাব পাৰে মাই একাউণ্টত গৈ পিনে ইয়াত লিখা আছে চাওক মাই আৰ্নিঙত গৈ পিনে আপোনালোকে ইয়াত চাব পাৰে এইবিলাক চাওক এইখিনি অলৰেডি মই আগত পাই থৈছোঁ ঠিক আছে আপোনালোকে ইয়াৰ পৰা 1 টকাও দিব নালাগে 1 টকাও খৰচ কৰিব নালাগে আপুনি যি কৰিব ইয়াৰ পৰা ফ্ৰীকৈ কৰিব পাৰিব আৰু মাহেকত আপোনালোকে ইয়াৰ পৰা 5ৰ পৰা 10,000 পৰা 20,000লৈকে আপোনালোকে ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব যদি আপোনালোকে ভালদৰে মন দি কাম কৰে ঠিক আছে তো এপছটো আপোনালোকে এইটো শ্বেয়াৰ কৰি আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব যদি আপুনি এপছটো শ্বেয়াৰ কৰিব বিচাৰে শ্বেয়াৰ কৰি আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ টকা আৰ্ণ কৰিব পাৰিব তো শ্বেয়াৰ কৰিবলৈ কেনেকৈ কৰিব সেইটো মই আপোনাক এতিয়া ধুনীয়াকৈ দেখাই দিম এপছটো কেনেকৈ শ্বেয়াৰ কৰিব লাগে তো ইয়াৰ পৰা আপোনালোকে শ্বেয়াৰ কৰি আপোনালোকে যদি ইনভাইট ফ্ৰেণ্ড আপোনালোকে লিংকটো শ্বেয়াৰ কৰি আপোনালোকে ইয়াৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব ঠিক আছে একদম সহজ উপায় আপোনালোকে ইয়াৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব আৰু এই ভিডিঅ'টোত মই আপোনাক আজি ধুনীয়াকৈ দেখাই দিছোঁ তাৰ ভিতৰত যদি আপোনালোকৰ কিবা যদি অসুবিধা হৈছে যদি আপোনালোকে বুজি পোৱা নাই কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম ঠিক আছে সব বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে চ' এনেকুৱা নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিব যেতিয়া নেকি মই নতুন এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিওঁ সব আপোনালোকে চাবলৈ পাব ঠিক আছে তেন্তে বন্ধুসকল আজিলৈ মানে পুনৰ নতুন ভিডিঅ'